যোৱা 16 নৱেম্বৰ 2025 দেওবাৰে আবেলি 4:30 গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ মানসিক ৰোগ চিকিৎসা বিভাগৰ সৌজন্যত চতুৰ্থ অধ্যাপক দীপালি দত্ত সোঁৱৰণী স্মাৰক বক্তৃতাৰ আয়োজন কৰা হয়। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ হৃদয় বক্ষ আৰু স্নায়ু বিজ্ঞান কেন্দ্ৰৰ প্ৰেক্ষাগৃহত অতি গাম্ভীৰ্যপূৰ্ণ পৰিৱেশত অনুষ্ঠিত হোৱা এই অনুষ্ঠানত কেইবাগৰাকীও আমন্ত্ৰিত অতিথিৰ লগতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ বহুকেইগৰাকী চিকিৎসক উপস্থিত থাকে। ডাক্তৰ কৃষ্ণা দাসে আধৰুতা অধ্যাপক দীপালি দত্ত সোঁৱৰণী স্মাৰক বক্তৃতা অনুষ্ঠানটি এটি সৰস্বতী বন্দনাৰে আৰম্ভ কৰে। ইয়াৰ পিছতে বিশিষ্ট ব্যক্তিসকলৰ দ্বাৰা বন্তি প্ৰজ্বলন কৰা হয়। এই অনুষ্ঠানতে আমন্ত্ৰিত বিশিষ্ট ব্যক্তিসকলক মঞ্চত ফুলাম গামোচা আৰু একোজোপি নাহৰ গছৰ পুলিৰে বিশেষভাৱে সম্বৰ্ধনা জনোৱা হয়। এই বক্তৃতা অনুষ্ঠানৰ আন এক উল্লেখনীয় দিশ হ'ল আমাৰ প্ৰাণৰ শিল্পী জুবিন গাৰ্গৰ আত্মাৰ চিৰশান্তিৰ বাবে উপস্থিত সকলোৱে 1 মিনিট সময় মৌন প্ৰাৰ্থনা জনায়। বন্তি প্ৰজ্বলন কৰাৰ পিছত গুৱাহাটী চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ৰ অধ্যক্ষ আৰু মুখ্য অধীক্ষক ডাক্তৰ অচ্যুত চন্দ্ৰ বৈশ্যই সকলোকে সম্বোধি তেওঁৰ চমু ভাষণত কয়। ডক্টৰ দীপালি বাইদেউৰ চতুৰ্থ বাৰ্ষিক অধিৱেশনৰ যি সংগঠিত হৈছে তাত বিশেষকৈ আমাৰ আজিৰ যি বক্তা ডক্টৰ সমুদ্ৰ কাশ্যপ, আমাৰ এই চাইকেট্ৰি বিভাগৰ মুৰব্বী অধ্যাপকসকল, ইন্দ্ৰনাথ ছাৰ, কন ছাৰ, ভাগৱতী ছাৰ আদি কৰি বিশেষকৈ আমাৰ যি মানসিক ৰোগৰ চিকিৎসকসকল আছে গুৱাহাটী মহানগৰীত, সেইসকলৰ ভিতৰত ডক্টৰ জয়ন্ত দাসকে আদি কৰি কেইবাগৰাকীও চিকিৎসক আমাৰ মাজত উপস্থিত হৈছে। মই সকলোলৈকে আজি এই চতুৰ্থ বৰ্ষৰ অধিৱেশনৰ কাৰণে সকলোকে মই আদৰণি জনাইছোঁ আৰু বিশেষকৈ বাইদেউৰ যি কৃতি, সেই কৃতি আমাৰ মাজত স্মৰণীয় হৈ থকাৰ কাৰণে আমাৰ যি মানসিক ৰোগ বিভাগ, সেই বিভাগটোৱে প্ৰতি বছৰে একোজনকৈ বক্তাক মাতি আনি বাইদেউৰ অধিৱেশনৰ সময়ত এটা মনস্তাত্ত্বিক বিষয়ত বা আমাৰ এটা চিন্তনীয় বিষয়ত, সামাজিক বিষয় এটাত যেতিয়া আলোকপাত কৰি আহিছে, ঠিক এইদৰে এইবাৰো আমাৰ মাজত আমাৰ নাগালেণ্ড ইউনিভাৰ্চিটিৰ আচাৰ্য ডক্টৰ সমুদ্ৰ কাশ্যপ, তেখেতে আগতে তথ্য আয়োগৰ সদস্য আছিলে। তাৰপিছত এতিয়া তেওঁক এবাৰ আমি নিমন্ত্ৰণ জনোৱা হৈছে। নিশ্চয়কৈ তেওঁ আজি যিটো আমাৰ সামাজিক মাধ্যমৰ জৰিয়তে যিটো প্ৰিণ্ট মিডিয়াৰ লগত যিটো ট্ৰেনজিশ্যন আমাৰ যিটো চলি আছে, কোন দিশে আগবাঢ়িছে, পজিটিভ নিগেটিভ সকলো দিশ চালি জাৰি নিশ্চয়কৈ আমাৰ যুৱ প্ৰজন্মই হওক বা আমাৰ সকলো প্ৰজন্মৰ কাৰণে
উপযোগীকৈ নিশ্চয়কৈ আমাক এটা সম্যক জ্ঞান দিব। তাৰ কাৰণে মই সকলোলৈকে মই আজি ইয়াত উপস্থিত হোৱাৰ কাৰণে আকৌ এবাৰ আদৰণি জনাইছোঁ। আৰু সকলো অধ্যাপককে আজি যিসকল আমাৰ গুৱাহাটী চিকিৎসালয়ৰ পৰা অৱসৰ লৈছিলে সেই সকলোকে ইয়াত সংগত হোৱাৰ কাৰণে তেওঁলোকক বিশেষকৈ মই কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যিসকল মানসিক ৰোগ চিকিৎসক বাহিৰৰ পৰাও আহিছে সেইসকলকে মই আদৰণি জনাইছোঁ। আৰু এই বক্তৃতা অনুষ্ঠান ৪ৰ্থ বছৰৰ কাৰণে কৰাৰ কাৰণে আমাৰ মাজত পৰিয়ালবৰ্গৰ পৰা আহি উপস্থিত হৈছে তেওঁলোকলৈকে মই আদৰণি জনাইছোঁ, তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই নিশ্চয়কৈ অনুষ্ঠানটো এটা খুব মনোগ্ৰাহী অনুষ্ঠান হৈ আজি সকলোৰে মনত এটা আলোকপাত কৰিব, তাকেই আশা কৰি মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। ধন্যবাদ। অসমৰ এইগৰাকী মহিয়ান চিকিৎসক প্ৰয়াত ডাক্তৰ দীপালী দত্ত মানসিক ৰোগ বিভাগৰ এগৰাকী বিশিষ্ট চিকিৎসক হোৱাৰ উপৰিও তেওঁৰ জীৱন আৰু কৰ্মৰাজিৰ ওপৰত কিছু কথা জানিব বিচৰাত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ মানসিক ৰোগ চিকিৎসা বিভাগৰ মুৰব্বী অধ্যাপক ডাক্তৰ সুৰেশ চক্ৰৱৰ্তীয়ে এনেদৰে কয়। প্ৰফেচাৰ দীপালী দত্ত অসমৰ মানসিক স্বাস্থ্য শিক্ষা মানসিক স্বাস্থ্য সেৱাৰ এটা অপৰিহাৰ্য নাম। ৭০ৰ দশকৰ পৰা প্ৰায় ২০০০ চনলৈ অসমত মানসিক চিকিৎসা আৰু দীপালী দত্ত এটা মুদ্ৰাৰ ইপিঠি সিপিঠি আছিলে। তেখেতৰ জন্ম 1937 চনত ডিব্ৰুগড়ত হৈছিলে। 1961 চনত তেখেতে অসম মেডিকেল কলেজৰ পৰা MBBS পাছ কৰি এডিনবাৰ্গলৈ যায়। এডিনবাৰ্গত তেখেতে যদিও এটা পঢ়িম বুলি গৈছিলে, দুটা পঢ়িলে। মেডিচিনৰ MRCP আৰু চাইকিয়াট্ৰিৰ FRCS কৰিলে। ঘূৰি আহি 1973 চনত তেখেতে একাণপতীয়াভাৱে অকলশৰীয়াভাৱে 6খন বিচনাযুক্ত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ প্ৰথম চাইকিয়াট্ৰি ৱাৰ্ড স্থাপন কৰে। 6খন বিচনাৰে আৰম্ভ কৰা চাইকিয়াট্ৰিক ৱাৰ্ডটো শেষলৈ স্বতন্ত্ৰ চাইকিয়াট্ৰিক ডিপাৰ্টমেণ্ট হয়। 1987 চনত ইয়াৰ আসন 45খন হয় আৰু এতিয়া সেই বিভাগটোৰ আসনৰ সংখ্যা 60খন হৈছেগৈ। দীপালী দত্ত একেধাৰে আমাৰ শিক্ষাগুৰুৱে নাছিলে। প্ৰায় 3টা দশক অসমৰ পৰা যিখিনি ল'ৰা ছোৱালী মানসিক চিকিৎসাত আহিছে তাই সকলোৰে বাবে বাইদেউ শিক্ষক আছিলে, প্ৰফেচাৰ আছিলে। তেখেতে অসমত একমাত্ৰ মহিলা যি আপোনাৰ অসম মানসিক স্বাস্থ্য সেৱা বা আসাম চাইকেট্ৰিক ব্ৰাঞ্চ ইণ্ডিয়ান চাইকেট্ৰিক ছ'চাইটি আসাম ষ্টেট ব্ৰাঞ্চৰ প্ৰতিষ্ঠা কৰে 1976 চনত। তাৰপিছত তেখেতেই 1989-90 চনত অকল একমাত্ৰ মহিলা নৰ্থ পূৰ্বাঞ্চলৰ পৰা যি সৰ্বভাৰতীয় স্তৰত আমাৰ IPSৰ প্ৰেছিডেণ্ট হয়। বাইদেউ অকল আপোনাৰ এজন মহান শিক্ষকে নাছিলে, এজন ৰণুৱা আছিলে, এগৰাকী মহিয়সী নাৰী আছিলে। পঢ়া শুনা বা সামাজিক কামত বাইদেউৰ আন কামতো যথেষ্ট হাত আছিলে। তাৰ ভিতৰত এটা হ'ল যে বাইদেৱে সেইখিনি সময়ত বাধাগ্ৰস্ত শিশুৰ কাৰণে এটা কেন্দ্ৰ স্থাপন কৰিছিলে আৰু সেই কেন্দ্ৰটোৰ নাম হ'ল মন বিকাশ কেন্দ্ৰ, য'ত যিবিলাক মানসিকভাৱে বাধাগ্ৰস্ত ল'ৰা ছোৱালী তাক শিক্ষা দিয়া হয় আৰু তেওঁলোকৰ আৱাসৰ ব্যৱস্থা কৰা হয়। তাৰ 2-এটা ল'ৰা ছোৱালী এতিয়া সেই শিক্ষানুষ্ঠানৰ পৰা অৰ্হতা লৈ পেলাই এতিয়া নিজৰ ক্ষেত্ৰত চাকৰিও কৰিছে, সুস্থভাৱে জীৱন নিৰ্বাহ কৰি আছে। বাইদেউ এগৰাকী ভাল সুলেখিকাও আছিলে। মন গহন, মন সমীক্ষা, মন বলে বাইদেউৰ গল্পৰ পুথি। তেখেতে ৰেডিঅ' ধাৰাবাহিকভাৱে নাটকৰ প্ৰচাৰ হৈছিলে। TV আৰু আমাৰ সংবাদ মাধ্যমত নিয়মীয়া লেখক আছিলে। এনেকুৱা মহিয়সী নাৰী এগৰাকীৰ ক্ষেত্ৰত আমাৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ ডিপাৰ্টমেণ্ট অফ চাইকিয়াট্ৰি বাইদেউ প্ৰথম HOD, প্ৰথম হেড অফ দ্য ডিপাৰ্টমেণ্ট। আৰু আমাৰ ফালৰ পৰা বাইদেউৰ প্ৰতি আমাৰ এইটো এটা নিকিন প্ৰচেষ্টা। বাইদেউ আচলতে ইয়াতকৈ বহুত বেছি পাবৰৰ যোগ্য, কিন্তু আমাৰ ডিপাৰ্টমেণ্টৰ পৰা বাইদেউক স্মৃতি মৰাই ৰাখিবৰ কাৰণে আমি এই প্ৰচেষ্টাটো কৰিছোঁ।
এই অনুষ্ঠানতে ভিডিঅ' ক্লিপিঙৰ জৰিয়তে প্ৰয়াত অধ্যাপক ডাক্তৰ দীপালি দত্তৰ ব্যক্তিগত জীৱনৰ কিছু অংশ দেখুওৱা হয়। 1936 in Dubduma town to lead Hemokanta Borkaguti and meet Annapurna Borkaguti. She completed her pre-university education from Cotton College and joined Assam Medical College in 1953. Later, she was selected for higher studies in psychiatry in Edinburgh in 1961, where she did her MRCP. Dr. Dutta was married to Professor Harat Chandra Dutta and was blessed with 3 children. Dr. Dipali Dutta was an outstanding. She established the psychiatry department in Guwahati Medical College and Hospital with 6 beds and also single-handedly started its postgraduate course in 1987. Professor was the first woman to hold the position of a principal of a medical college in Assam. এই চতুৰ্থ অধ্যাপক দীপালি দত্ত সোঁৱৰণী স্মাৰক বক্তৃতাৰ বিষয় হৈছে প্ৰিণ্ট মিডিয়া টু ছ'চিয়েল মিডিয়া কোপিং উইথ দ্য ট্ৰেনজিশ্যন। নগালেণ্ড বিশ্ববিদ্যালয়ৰ আচাৰ্য প্ৰসিদ্ধ সাংবাদিক শিক্ষাবিদ আৰু লেখক ডক্টৰ সমুদ্ৰগুপ্ত কাশ্যপে এইবাৰ এই বক্তৃতা প্ৰদান কৰি তেওঁ কয়, At the very outset, I offer my deep respect and tributes to Professor late Dipali Dutta, a very outstanding personality in the field of psychiatry in this part of the world, a pioneer because she had introduced the academic study of the practice of psychiatry to Assam and the northeastern region, an outstanding teacher and academician, an able administrator, and a remarkable thought leader, as I would say, particularly because she had played a significant role in infusing absolutely new ideas in our minds several decades ago. Also members of the family of Dr. Professor Dutta. At the personal level, I had the opportunity of meeting and interacting with her on several occasions through the Lions Club. She was again a front-end activist of the Lions Club, an organization where I also had the opportunity to share my thoughts and ideas related to my area of study and work on more than one occasion. A psychiatrist influences the public thought process through a variety of roles, including public education and advocacy, policy development, and media contributions. Ladies and gentlemen, I prefer to speak in the FM language, not the Zubin language. The FM language, as we listen today, as we get into the traffic jams of Guwahati and switch on to the FM radio, we get a bilingual language. It's become a language of its own, just for the fun of it, not for any academic reason. But otherwise, as you see in Assamese, we are all slaves of the machine, and I am also one of them. And that exactly is why I have chosen to speak in English, because my machine doesn't write in Assamese. Or rather, I cannot write on my machine in Assamese. I have chosen to write, and on which I have been comfortable, because I have been writing in this language for the last 35 to 40 years. Before coming to the topic, there is a small disclaimer. Yes, I am not an authority on media. Having been a foot soldier of journalism and mass communication and the media industry for close to 4 decades, all that I can claim to be is that I continue to remain a student of mass communication, an area which has remained close to my heart for more than 5 decades, one which brought me my daily bread, and one which has been undergoing unbelievably rapid changes alongside the society in the past few decades. A small correction here, Professor Chakraborty. My PhD is not on a mass communication topic. It's on the god of mass communication. It is on Hankodev, and it is on the he's our god of mass communication, Hankodev. And incidentally, I take pride in sharing with all of you that so far mine has been the first and only PhD on a management topic of Srimad Hankodev. Friends, media and mass communication are parts of a very interesting area and constitute an amazing world
human beings and for that matter, all living beings communicate to live and live by communicating. We have all read about how the earliest man, the human beings, had communicated amongst themselves. We all know how human beings had made use of various kinds of sounds and cries and bodily gestures to express themselves, communicate and exchange information in the early days of their arrival on this earth. Based on those, over the ages, our ancestors developed what we call a language, a medium of communication. In fact, media and communication are inseparable components of our society. Media and communication are also products of the society. Communication has been described, is a definition which is taught in the media school. I quote, a process of sharing or exchange of ideas, information, knowledge, attitude, or feeling among two or more persons through certain signs and symbols. Moreover, there is another very interesting quote. Being at the heart of all social actions and interactions, communication functions as a relating tool that creates understanding, facilitates work, and strengthens collective living among the people. গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ হৃদয় বক্ষ আৰু স্নায়ু বিজ্ঞান কেন্দ্ৰৰ প্ৰেক্ষাগৃহত উপস্থিত চিকিৎসা বিজ্ঞানৰ ছাত্ৰ-ছাত্ৰী তথা চিকিৎসালয়ৰ চিকিৎসক কৰ্মচাৰীসকলৰ উপস্থিতিয়ে চতুৰ্থ অধ্যাপক দীপালি দত্ত সোঁৱৰণী স্মাৰক বক্তৃতা অনুষ্ঠানটিক সাফল্যমণ্ডিত কৰি তোলে।